এতিয়া আমি ক্লাছ 7-ৰ গোটা আকৃতিৰ দৃশ্যায়ন সেই পাঠটোৰ 261 পেজ নম্বৰত থকা 15.2 অনুশীলনী আমি আলোচনা কৰিম। সো 1 নম্বৰ কি দিয়া আছে, চিত্ৰ 1 আয়তীয় ঘনকৰ তিৰ্যক নক্সাটো চাই এটা সমমাত্ৰিক নক্সা আঁকা। সো এইটো চোৱা, এইটো আমাক কি দিয়া আছে, এটা আমাক আয়তীয় ঘনক দিয়া আছে আৰু এইটো কি আমাৰ তিৰ্যক চিত্ৰ। সো তিৰ্যক বুলি কওঁতে কি হ'ব, ইয়াতে আমাৰ চোৱা এইটো আমাৰ কি দিশ, এইটো হ'ল আমাৰ উচ্চতা, এই দিশ আৰু প্ৰস্থ, এই প্ৰস্থটো আমাৰ কি হ'ব পাৰে, সমান নহ'বও পাৰে। ঠিক আছে, ইয়াতে চোৱা, ইয়াতে আমাক 4 দিয়া আছে, কিন্তু আমাক দেখাত তেনেকুৱা লাগিছে নেকি, 4 সেন্টিমিটাৰ যেন লাগিছে নেকি, নাই, গতিকে সেইটো সমান নহ'বও পাৰে। ঠিক আছে, তো ইয়াৰ পৰা আমাক কি কৰিব দিছে, এটা সমমাত্ৰিক নক্সা আঁকিব দিছে। এটা সমমাত্ৰিকত কি হ'ব, দিশটো 4 আছে নহয়, 4 হ'ব, প্ৰস্থ আমি কি দিব লাগিব, 4 সেন্টিমিটাৰে আমি দিব লাগিব। ঠিক আছে, মানে সমান হ'ব লাগিব। ঠিক আছে, আমি এইটো কৰি চাওঁ। সো এই চিত্ৰটো আমাৰ কি দিয়া আছিল, দিশ এল মানে কিমান 4 দিয়া আছিল, 4 সেন্টিমিটাৰ। ঠিক আছে, সেন্টিমিটাৰ, তো প্ৰথমে আমি 4 সেন্টিমিটাৰ আঁকিলোঁ এইডাল। তাৰপিছত আমাক কি দি আছে, এইচ মানে উচ্চতা, উচ্চতা আমাক দিয়া 6 সেন্টিমিটাৰ, 6 সেন্টিমিটাৰ আঁকিলোঁ, এইটো উচ্চতা আৰু দিশ। এতিয়া প্ৰস্থটো আমি 4 সেন্টিমিটাৰ আমাক দিয়া আছে, প্ৰস্থ আমি 4 সেন্টিমিটাৰ আঁকিলোঁ। এইফালে 4 সেন্টিমিটাৰ হ'লে কি হ'ব, এইফালেও 4 সেন্টিমিটাৰ দিব লাগিব। এই দুডাল আঁকি 4 সেন্টিমিটাৰ আঁকি আমি এনেকৈ আমি জইন কৰি দিলোঁ। ঠিক আছে, তাৰপিছত আমি এইফালে আমি কি কৰিম, 6 সেন্টিমিটাৰ, কাৰণ প্ৰস্থ আমাক 6 সেন্টিমিটাৰ দিয়া আছে, গতিকে এইটো প্ৰস্থ হ'ব, উচ্চতা দেখো উচ্চতা, এইটো উচ্চতা হ'ব 6 সেন্টিমিটাৰ। তাৰপিছত এইটো আমি জইন কৰি দিম। তাৰপৰা আমাক দিয়া আছিল যে প্ৰস্থ আমাক 4 সেন্টিমিটাৰ বুলি, আকৌ এইটোৰ পৰা এইখিনিলৈকে এইটো আমাৰ কি হ'ব, প্ৰস্থ হ'ব। ইয়াতে আমি 4 সেন্টিমিটাৰ আঁকিম, এইডালো আমি 4 সেন্টিমিটাৰ আঁকিম, আঁকি এইখিনি আমি এনেকৈ জইন কৰি দিম। ইয়াৰ পৰা এইটো বিন্দুৰ পৰা এইখিনিলৈকে আমি এটা জইন কৰি দিম। ঠিক আছে, তো এনেকৈ আমি কি আঁকিলোঁ, এইটো এটা আমি সমমাত্ৰিক চিত্ৰ এটা আমি আঁকিলোঁ, এইটো সমমাত্ৰিক। ঠিক আছে, দুই নম্বৰটো চোৱা, 5 সেন্টিমিটাৰ 3 সেন্টিমিটাৰ আৰু 2 সেন্টিমিটাৰ মাত্ৰাৰ এটা সমমাত্ৰিক আৰু এটা তিৰ্যক নক্সা আঁকা। এইটো আমি কৰি চাওঁ। আমাক কি দিয়া আছিল, দিশ দিয়া আছিল 5 সেন্টিমিটাৰ, প্ৰস্থ 3 সেন্টিমিটাৰ, উচ্চতা 2 সেন্টিমিটাৰ। প্ৰথমে আমি এটা সমমাত্ৰিক চিত্ৰ আঁকিম। সমমাত্ৰিক চিত্ৰ আঁকোতে ইয়াতে আমাক কি দিয়া আছে, দিশ 5 সেন্টিমিটাৰ আঁকিলোঁ এডাল। তাৰপিছত আমাক প্ৰস্থ দিয়া আছে 3 সেন্টিমিটাৰ, গতিকে এই প্ৰস্থটো আমি আঁকিলোঁ কিমান, 3 সেন্টিমিটাৰৰ। ইয়াতে আমাক উচ্চতা দিয়া আছিল কিমান, 2 সেন্টিমিটাৰ, এইটো উচ্চতা 2 সেন্টিমিটাৰ, এইও কি হ'ব আমাৰ 2 সেন্টিমিটাৰ হ'ব। এইটো আমি এনেকৈ জইন কৰি দিলোঁ। তাৰপিছত এইটো 5 সেন্টিমিটাৰ, এইটো আমাৰ 5 সেন্টিমিটাৰতে ওলাব। ঠিক আছে, আমাক প্ৰস্থ যে 3 সেন্টিমিটাৰ দিছিল, এইডাল 3 সেন্টিমিটাৰ আঁকিছোঁ, ইয়াৰ পৰা ইয়ালৈকে আমি 3 সেন্টিমিটাৰে আঁকিম। ঠিক আছে, স্কেল ব্যৱহাৰ কৰি এই দুটা আমি জইন কৰি দিলোঁ। তাৰপৰা চা, ইয়াতে আমাৰ কি আছিল, 5 সেন্টিমিটাৰ আছিল, এইডালো আমি 5 সেন্টিমিটাৰ আঁকিম। ঠিক আছে, তাৰপিছত এইডালো আমি 3 সেন্টিমিটাৰ, এইডালো আমি 3 সেন্টিমিটাৰ আঁকিম। ঠিক আছে, এইটো হ'ল আমাৰ এটা সমমাত্ৰিক চিত্ৰ। এতিয়া চোৱা, এল আছে আমাৰ 5 সেন্টিমিটাৰ, মানে দিশ 5 সেন্টিমিটাৰ, প্ৰস্থ 3 সেন্টিমিটাৰ আৰু উচ্চতা 2 সেন্টিমিটাৰ। এতিয়া এইখিনি ব্যৱহাৰ কৰি আমি এটা তিৰ্যক আঁকিম। ঠিক আছে, চোৱা, আমাক দিশ দিয়া আছে 5 সেন্টিমিটাৰ আঁকিলোঁ, 5 সেন্টিমিটাৰ, আমাক উচ্চতা দিয়া আছে 2 সেন্টিমিটাৰ। প্ৰথমে আমি কি নকৰোঁ, আমি প্ৰস্থটো আমি নাকোঁ, আমি আঁকিলোঁ উচ্চতা, উচ্চতা 2 সেন্টিমিটাৰ। এতিয়া প্ৰস্থ আমাক আছে 3 সেন্টিমিটাৰ, কিন্তু আমি কি কৰিম, আমি কেৱল এটা একক মানে এটা ঘাই আমি লৈ ল'ম। ঠিক আছে, এইফালে চোৱা, এইখিনি দেখা 3 সেন্টিমিটাৰ যেন লাগিছে নেকি, নাই, আমি জাষ্ট এক ঘৰ লৈছোঁ। ঠিক আছে, মানে তিৰ্যকৰ চিত্ৰৰ ক্ষেত্ৰত আমি এইটো সমান আমাৰ নহ'বও পাৰে। ঠিক আছে, দিশ আৰু প্ৰস্থ আমাৰ সমান নহ'বও পাৰে, গতিকে আমি 3 সেন্টিমিটাৰ লিখিছোঁ হয়, কিন্তু আমি আগতে 3 সেন্টিমিটাৰ অঁকা নাই, আমি 1 সেন্টিমিটাৰ আঁকিছোঁ। এইফালেও আমি 1 সেন্টিমিটাৰ আঁকিলোঁ। ঠিক আছে, এইখিনি আমাৰ 2 সেন্টিমিটাৰ, এইখিনি 1, এইখিনি 1, এইখিনি আমি কি কৰি দিলোঁ, জইন কৰি দিলোঁ। এইফালে দিশ আমাৰ 5 সেন্টিমিটাৰ আছিল, ইয়াতো আমি 5 সেন্টিমিটাৰ আঁকিলোঁ, আৰু এইটো আৰু এইখিনি আমি জইন কৰি দিলোঁ। ঠিক আছে, বা এক ঘৰ, ইয়াৰ পৰা এক ঘৰ দিলোঁ, ইয়াৰ পৰা এক ঘৰ দিলোঁ, এইখিনি আমি জইন কৰি দিলোঁ। তো এইটো হ'ল আমাৰ তিৰ্যকৰ চিত্ৰ। তিৰ্যকৰ ক্ষেত্ৰত মনত ৰাখিবা, এই দিশ আৰু প্ৰস্থ সমান নহ'বও পাৰে।
3 নম্বৰটো চোৱা এটা গোটা বস্তুৰ নাম লিখা যাৰ শীৰ্ষবিন্দু আৰু সমতল বিন্দু নাই চোৱা গোটা বস্তুৰ নাম কৈছে শীৰ্ষবিন্দু বা সমতল বিন্দু নোহোৱা কি আছে গোলকটো আছে মানে বলটো হ'ব বা তোমাৰ কমলা হ'ব এনেকুৱা কাৰণ বলৰ আমাৰ কি নাই কোনো ধৰণৰ শীৰ্ষবিন্দু নাই সমতল নাই ঠিক আছে গতিকে বল 4 নম্বৰটো চোৱা 3 সেন্টিমিটাৰ 3 সেন্টিমিটাৰ আৰু 3 সেন্টিমিটাৰ জোখৰ তিনিটা ঘনক এটাৰ ওপৰত আনটো থৈ দিলে উৎপন্ন হোৱা গোটা বস্তুটোৰ নাম লিখা গোটা বস্তুটোৰ দিশ আৰু প্ৰস্থৰ উচ্চতা কিমান হ'ব সো আমাৰ কি হ'ব এই ঘনকটোৰ যদি আমি 3 সেন্টিমিটাৰৰ ধৰি লও এইটো আমাৰ 3 সেন্টিমিটাৰ ইয়াৰ ওপৰত যদি আমি আৰু 3 সেন্টিমিটাৰ থওঁ ইয়াৰ ওপৰত যদি আমি আৰু 3 সেন্টিমিটাৰ থওঁ তেতিয়াহ'লে কি হ'ব আমাৰ দিশ আৰু প্ৰস্থটো আমাৰ একেই থাকিব দিশ আমাৰ 3 সেন্টিমিটাৰ থাকিব প্ৰস্থ আমাৰ কি হ'ব 3 সেন্টিমিটাৰ থাকিব কিন্তু আমাৰ উচ্চতাটো বাঢ়ি যাব 3 ইয়াৰ ওপৰত আৰু 3 কৰা কি হ'ব 6 আৰু 3 কৰা কি হ'ব 9 গতিকে কি হ'ব দিশ 3 সেন্টিমিটাৰ প্ৰস্থ 3 সেন্টিমিটাৰ আৰু উচ্চতা 9 সেন্টিমিটাৰ চোৱা দিশ হ'ব 3 সেন্টিমিটাৰ প্ৰস্থ 3 সেন্টিমিটাৰ উচ্চতা কিন্তু আমাৰ কি হ'ব 9 সেন্টিমিটাৰ হ'ব এটা পেজ নাম্বাৰ 262 15.3 আমি আলোচনা কৰিম সো কি দিয়া আছে এক নম্বৰটো চিত্ৰ একলৈ মন কৰা ইয়াত কিমানটা ঘনক আছে এই চিত্ৰটোত কিমানটা ঘনক আছে চিত্ৰটোত আমাৰ কেইটা ঘনক আছে 4টা ঘনক আছে 2 নম্বৰটো চোৱা কি দিয়া আছে চিত্ৰটোত মুঠতে কেইটা ঘনক আছে যদি এটা ঘনকৰ মাত্ৰা 2 সেন্টিমিটাৰ 2 সেন্টিমিটাৰ 2 সেন্টিমিটাৰ হয় তেন্তে আয়তীয় ঘনকৰ মাত্ৰা কিমান হ'ব সো ইয়াতে আমাৰ ঘনক কেইটা খুদিছে ইয়াতে আমাৰ ঘনক আছে কেইটা 16টা ঠিক আছে তোমালোকে হিসাব কৰি লবা মই লিখি দিছো যে ঘনক আছে ইয়াতে 16টা আৰু ঘনকৰ মাত্ৰা কি হ'ব আমাক কি দিছিল যে 2 সেন্টিমিটাৰ 2 সেন্টিমিটাৰ 2 সেন্টিমিটাৰ হয় তেন্তে আয়তীয় ঘনকৰ মাত্ৰা কি হ'ব তেতিয়াহ'লে আয়তীয় ঘনকৰ কি হ'ব দিশ হ'ব 8 সেন্টিমিটাৰ প্ৰস্থ হ'ব 4 সেন্টিমিটাৰ আৰু উচ্চতা কিমান হ'ব উচ্চতা হ'ব 9 সেন্টিমিটাৰ সো কি হ'ব আয়তীয় ঘনকৰ মাত্ৰা হ'ব দিশ 8 সেন্টিমিটাৰ প্ৰস্থ 4 সেন্টিমিটাৰ আৰু উচ্চতা 9 সেন্টিমিটাৰ 3 নম্বৰটো চোৱা কি দিয়া আছে পাঁচটা ঘনক একেলগে ৰাখি তিনিটা বেলেগ বেলেগ দিশৰ চিত্ৰ আঁকা মানে সন্মুখৰ দৃশ্য ওপৰৰ দৃশ্য আৰু কাষৰ দৃশ্য পাঁচটা ঘনক একেলগে ৰাখি আমাক এটা চিত্ৰ আঁকিব দিছে এইটো আমি কি চাওঁ সো আমি পাঁচটা ঘনক এটা আঁকিলো 1 2 3 4 5 ঠিক আছে এইটো এটা আমি ঘনক আঁকিলো এইটো যদি আমি ওপৰৰ ফালে চাওঁ আমি কি দেখা পাম ওপৰৰ পৰা চালে আমি কি এইখিনি দেখা পাম ঠিক আছে আকৌ কাষৰ ফালে চালে আমি কি দেখা পাম এইখিনি আকৌ যদি আমি সন্মুখৰ ফালে চাওঁ এইখিনি দেখা পাম ঠিক আছে মই আঁকি দিছো সো সন্মুখৰ দৃশ্য কি হ'ব এইখিনি হ'ব আমাৰ সন্মুখৰ দৃশ্য আৰু ওপৰৰ পৰা আমি এইখিনি এনেকৈ দেখা পাম ঠিক আছে সেই কাৰণে মই আঁকি দিয়া নাই ওপৰৰ পৰা আমি এনেকৈ দেখা পাম তো কাষৰ পৰা আমি এইখিনিহে দেখা পাম এটা 4 নম্বৰটো চোৱা কাষৰ পৰা 5টা ফুট দেখাকৈ এটা লুডু ডাইছৰ ত্ৰিমাত্ৰিক চিত্ৰ আঁকা ডাইছটোৰ ওপৰৰ পৰা চালে কেইটা ফুট দেখা পোৱা যাব তো এইটো আমি কৰি চাওঁ সো আমাক লুডু ডাইছ এটা আঁকিব দিছিল লুডু ডাইছ এটা আঁকি ললো তোমালোকে স্কেল ব্যৱহাৰ কৰি ভালকৈ আঁকিবা ঠিক আছে মই জাস্ট এনে বুজাবৰ কাৰণে তোমালোকক আঁকি দেখাইছো আমাক কৈছিল যে কাষৰ পৰা যদি আমি 5টা ফুট দেখা পাওঁ তো ইয়াতে 5টা 1 2 3 4 5 ওপৰত আমি কি দেখা পাম সো ইয়াত যদি আমাৰ 5 থাকে ওপৰত নহলে আমাৰ 6 থাকিব আৰু নহলে আমাৰ 1 থাকিব ঠিক আছে এটা ওপৰত যদি আমি 6 লিখো ইয়াতে আমাৰ কি হ'ব তলত আমাৰ কি হ'ব 1 হ'ব আৰু এইফালে কি হ'ব আমাৰ 4 হ'ব ঠিক আছে বা তোমালোকে ইয়াতে 1 লিখিব পাৰা ঠিক আছে ইয়াত যদি 1 হয় ইয়াতে কিন্তু 6 হৈ যাব গতিকে মই লিখি দিছো যে ডাইছটো ওপৰৰ পৰা চালে